নমস্কাৰ কেইদিনমান বিৰতিৰ পাছত পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু ৰাতিৰ এটা ভিডিঅ' চিলভাৰ কুইন বেগনিয়াজোপাৰ চিলভাৰ কুইন বেগনিয়াজোপা দিনত এটা ৰং ৰাতি এটা ৰং আৰু পাতৰ যিটো চাইনিং ৰাতি বিশেষকৈ ইমান ধুনীয়া লাগে আৰু অকণমান ব্লু কালাৰ নিচিনা হয় এইটোতো নতুনকৈ ওলোৱা পাত আৰু সেইকাৰণে মই ভিডিঅ' এটা কৰি ৰাখিছিলোঁ তাৰ লগতে এইখিনি আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ এইখিনি আচলতে এগৰাকী বায়ে ছেপাৰেট কৰি ৰাখি থৈ গৈছে যিহেতু 24 জুনৰ দিনা মোৰ অকণমানি দুজনীৰ উপজা দিন আছিল এবছৰ হৈ গ'ল চাওঁতে আৰু আপোনালোক বহু সেউজপ্ৰেমীয়েও শুভেচ্ছা বাৰ্তা প্ৰেৰণ কৰিছে তাৰ কাৰণে ধন্যবাদ অনুষ্টুপীয়াকৈ জন্মদিনৰ আয়োজন কৰিছিলোঁ আৰু সেউজীয়াৰ জৰিয়তে লগ পোৱা দুগৰাকীমান সেউজপ্ৰেমী বাকোন মই মাতিছিলোঁ জন্মদিন খাই বাহিৰে সেউজীয়া যিহেতু ভাল পায় বাহিৰে গ্ৰীণ হাউচত সোমাই এইখিনি প্ৰজাতি ছেপাৰেট কৰি থৈ গৈছে তেখেতে সংগ্ৰহ কৰিব বুলি আৰু সেইকাৰণে পিছদিনা ৰাতিপুৱাহে মই চাইছোঁহি যে তেওঁনো কোনকেইটা প্লাণ্ট ল'ম বুলি ছেপাৰেট কৰি থৈ গৈছে আৰু ইয়াতে বহুতো নতুন বিগনিয়াৰ প্ৰজাতি আছে বিগনিয়াখিনি আহিছে আপোনালোকক মই দেখুৱাবলৈ নাপালোঁ যিহেতু এটা বক্সত মিক্স হৈ আহে মই আগতেও কৈছোঁ এই প্ৰজাতিটোৰ মাত্ৰ এটা প্লাণ্টেই আহিছে একদম ৰেয়াৰ এটা প্ৰজাতি ফায়াৰ ৱৰ্কছ বুলি কয় ফায়াৰ ৱৰ্কছ বিগনিয়া মই কাষত ৰেফাৰেঞ্চ ফটোখন লগাই দিছোঁ দেখিছেনে কেনেকুৱা ধুনীয়া হয় আৰু বিগনিয়াবিলাকৰ প্ৰকৃত যিটো ৰং সেই ৰংটো এতিয়া ওলোৱা নাই খুব ধুনীয়া এটা প্ৰজাতি আৰু ৰেয়াৰ প্ৰজাতি কিছুমান মই আনিবলৈ চেষ্টা কৰিছোঁ আপোনালোকক দিবলৈ সেইটো কাৰণে আজি ভিডিঅ'টো লৈ আহিছোঁ ভাল পাব তাৰ লগতে এই প্ৰজাতিটোৰো মাত্ৰ এটা প্লাণ্টেই আহিছিলে আৰু সেই বায়েই ছেপাৰেট কৰি থৈ গৈছে তেখেতে সংগ্ৰহ কৰিবলৈ গতিকে এইটোও আপোনালোকক দিব নোৱাৰিম মাত্ৰ ইয়াৰ সৌন্দৰ্যটো দেখুৱাইছোঁ চাওকচোন কেনেকুৱা ধুনীয়া এতিয়া আহিছোঁ বিক্ৰী প্লাণ্টলৈ এই প্ৰজাতিটোও তেখেতে সংগ্ৰহ কৰিছে এইটো হৈছে খুব ধুনীয়া এটা বিগনিয়াৰ প্ৰজাতি ব্লেক মাম্বা মানে ইয়াৰ যিটো পাতৰ ৰং দেখিছেনে সম্পূৰ্ণ ক'লা বিৰাট ধুনীয়া আৰু মই আপোনালোকৰ কাৰণে বিগনিয়াৰ প্ৰজাতিসমূহ কিমান যে বিচাৰিছোঁ আচলতে বিগনিয়া যিহেতু খুব কম লোকে সংগ্ৰহ কৰে নহয়নে আৰু যিসকলে কৰে কিন্তু তেওঁলোকে ৰেয়াৰ স্পেচিবিলাক বিচাৰিবলৈ আৰম্ভ কৰিছে যিহেতু মই বিগনিয়া বিক্ৰী কৰি থকা দেখিছে গতিকে ৰেয়াৰ স্পেচি কিছুমানো মই আনিবলৈ চেষ্টা কৰিছোঁ আপোনালোকক সেইকাৰণে দেখুৱাইছোঁ যদি আপোনালোকেও সংগ্ৰহ কৰিবলৈ বিচাৰে কৰিব পাৰিব কাষত ৰেফাৰেঞ্চ ফটো দিছোঁ চাওকচোন কেনেকুৱা সুন্দৰ প্ৰজাতি ব্লেক মাম্বা আপোনালোকে নিশ্চয় ল'ব পাৰিব তাৰ পাছতে চাওকচোন এইটো প্ৰজাতি এইটোৰ যে মানে পাতৰ ৰং হওক বা ইয়াৰ মানে গোটেই পাতৰ ষ্ট্ৰাকচাৰটো বিৰাট ধুনীয়া গ্ৰীণ মেনশ্যন মই যিমান বাৰু বিগনিয়াৰ নাম একেদিন মনত ৰাখিবলৈ চেষ্টা কৰিছোঁ কিন্তু এতিয়া যিহেতু গৰমটো বহুত বেছি পৰিছে সেইটো কথাৰ কাৰণে আপোনালোকে উৎকট গৰমত ইহঁতক কিন্তু ঠাণ্ডা ঠাইত ৰাখিব আৰু ৰাতিপুৱাৰ সময়ত আচলতে বিগনিয়াসমূহ দেখি খুব ভাল লাগে যিকোনো ফলিয়েজ প্লাণ্টে এনেকুৱা ধৰণৰ ৰ'দ ইমান প্ৰখৰ ৰ'দ ইমান চোকা উৎকট গৰম এনেকুৱা সময়খিনিত আচলতে পাতত শ্বাৱাৰিংটো বহুত বেছি বিচাৰে সেইকাৰণে যেতিয়াই সময় পাওঁ মই ইহঁতক অকণমান শ্বাৱাৰটো দি থাকোঁ আৰু আপোনালোককো দেখুৱাইছোঁ এইটো গ্ৰীণ মেনশ্যনিয়ন খুব ধুনীয়া ডাঙৰ পটত আছে ল'ব পাৰিব তাৰ পাছতেই দেখুৱাইছোঁ আন এটা ৰেয়াৰ স্পেচি আৰু আপোনালোকে দেখিছে পটবিলাক মানে সেই ডিছপ'জেবল টাইপৰ প্লাষ্টিকৰ সৰু গ্লাছত মানে আহিছে যিহেতু বক্সটোত পঠিয়াবলৈ সুবিধা হয় যিহেতু মই বাহিৰৰ পৰা সংগ্ৰহ কৰিছোঁ বাহিৰৰ পৰা আহোঁতে ডাঙৰ পটত আহিলে আচলতে বহুতখিনি প্ৰজাতি একেলগে ল'ব নোৱাৰি সেইটো কথাৰ কাৰণে কাষত ৰেফাৰেঞ্চ ফটো দিছোঁ এইটো এটা খুব ধুনীয়া ৰেয়াৰ বিগনিয়াৰ প্ৰজাতি যিটোৰ নাম হৈছে ইৰিয়ানা জায়া প্ৰজাতিটো সেই বাইদেৱে সংগ্ৰহ কৰিছে তেওঁ মানে ছেপাৰেট কৰি থৈছে তেওঁ আচলতে বিগনিয়া ছাকুলেণ্ট এনেকুৱা ধৰণৰ মানে কালেক্টৰ হয় আৰু মোৰ সেউজীয়াৰ জৰিয়তেই চিনাকি তেখেত তাৰ পাছতেই দেখুৱাইছোঁ এইটো প্ৰজাতি যে কেনেকুৱা মৰম লগা দেখিছেনে ইয়াৰ নামটো মই এতিয়া আপোনালোকক কথাখিনি কৈ থকাৰ অৱস্থাত পাহৰিছোঁ গতিকে আপোনালোকে সৌন্দৰ্যটো দেখিয়েই গম পাইছে কিমান সুন্দৰ এটা প্ৰজাতি আৰু এই বেগনিয়াবিলাক সদ্যহতে সহজতে বিচাৰি পাবলৈ অকণমান অসুবিধা সেইটো কাৰণে যদি আপোনালোকে বেগনিয়া সংগ্ৰহ কৰি আছে আৰু যিহেতু এতিয়া বেগনিয়াৰ ওপৰত বহু লোকে অভিজ্ঞ হৈ উঠিছে কেনেকৈ প্ৰতিপালন কৰিব লাগে আৰু এতিয়া গৰমৰ দিনখিনিতো বেগনিয়াসমূহ খুব ধুনীয়া হৈছে এজাক বৰষুণ পোৱাৰ লগে লগে বেগনিয়াৰ ৰং ৰূপবোৰ আৰু বেছি উজ্জ্বল হয় এই প্লাণ্টটো আপোনালোকে ল'ব পাৰিব তাৰ পাছতেই দেখুৱাবলৈ বিচাৰিছোঁ এটা হেংগিং বেগনিয়া এইটো আকৌ হেংগিং পটত দিয়া বেগনিয়া হয় দেখিছেই আপোনালোকে খুব ধুনীয়াকৈ তললৈ এনেকৈ ডুঁ খাই আহিছে এই বেগনিয়াটো বৰ ধুনীয়া এটা প্ৰজাতি আৰু আপোনালোকে যদি সংগ্ৰহ কৰিবলৈ বিচাৰে এইখিনি বেগনিয়া সংগ্ৰহ নিশ্চয়কৈ কৰিব পাৰিব
খালি বৰ বেছি প্ৰখৰ ৰ'দত ৰিপৰ্ট কৰিব নালাগে, মানে দুটামান সৰু সৰু সাৱধানতা যদি আমি লওঁ তেতিয়াহ'লে বিগনিয়া সকলোৱেই কিন্তু কৰিব পাৰিব। মোৰ এতিয়া ইমান ৰ'দ পৰি আছে, আপোনালোকে ভিডিঅ'টো দেখিব আশে পাশে কিমান ৰ'দ পৰি আছে। ৰ'দ পৰা গ্ৰীণ হাউচটোতে কিন্তু বিগনিয়াখিনি ভাল হৈ আছে, সেইকাৰণে মই অকণমান জনা হৈছোঁ। আপোনালোককো লাহে লাহে মই বিগনিয়াৰ বিষয়ে কৈ যাম বাৰু। তাৰ পাছতে এই প্ৰজাতিটো চাওক, ধুনীয়াকৈ ফুলো ফুলি আছে আৰু কোমলকৈ ওলোৱা পাতটো এনেকৈ খুব ধুনীয়া ৰং এটা হয়, তাৰপাছত লাহেকৈ এনেকৈ ডাঠ ক'লা সেউজীয়া নিচিনা হৈ পৰে। বৰ ধুনীয়া ধুনীয়া প্লাণ্ট এভেইলেবল আছে বিক্ৰীৰ কাৰণে। আচলতে মই এতিয়া যিখিনি প্ৰজাতি আপোনালোকক দেখুৱাই আছোঁ বহুত বেছি বিচাৰিব লগা হ'ল আৰু বহু বিক্ৰেতাৰ লগত যোগাযোগ কৰিব লগা হৈছে, গতিকে তেওঁলোকে সহজতে এনেধৰণৰ প্ৰজাতিসমূহ আচলতে কাকো এৰি নিদিয়ে। যি তেওঁলোকৰ একদম একান্তই চিনাকি তেনেধৰণৰ লোককহে দিয়ে, আৰু সেইকাৰণে মোক বাৰম্বাৰ কৈছে, মাত্ৰ মুখহে দিছে বা এনেধৰণে দুই এজন বিক্ৰেতাক দিয়ে তেওঁলোকে। সেইটো ল'ব পাৰিব, বৰ ধুনীয়া প্ৰজাতি। তাৰপাছতে এইটো এটা খুব ৰেয়াৰ প্ৰজাতি আৰু এইটো কেন বিগনিয়া হয়। কেন বিগনিয়াৰ প্ৰজাতি গেলেক্সি বিগনিয়া, গেলেক্সি হয় এইটো। আপোনালোকে নেটত চাৰ্চ কৰি চাবচোন কেনেকুৱা সুন্দৰ, মানে ইয়াৰ যিটো প্ৰকৃত যিটো ডাঙৰ হৈ গ'লে ৰূপটো বিৰাট ধুনীয়া লাগে। মই ৰেফাৰেঞ্চ দিবলৈ নহ'ল বাৰু, তথাপি আপোনালোকক দেখুৱাইছোঁ আৰু আপোনালোকে এই প্লাণ্টটো দেখিও হয়তো গম পাইছেই। ৰেয়াৰ স্পেচি হয় এইটো গেলেক্সি বিগনিয়া, আৰু আপোনালোকে যদি সংগ্ৰহ কৰিবলৈ বিচাৰে স্ক্ৰীনশ্বটটো লৈ হোৱাটছএপত মেছেজ এটা কৰিব। কুৰিয়াৰত মই বিগনিয়া দিবলৈ অকণমান ভয় খাই আছিলোঁ, কিন্তু কুৰিয়াৰতো মই বিগনিয়া পঠিয়াইছোঁ। যদিহে অকণমান পাতবোৰ ইফাল সিফাল হ'লেও আপোনালোকৰ আপত্তি নাথাকে তেতিয়াহ'লে কিন্তু মই কুৰিয়াৰতো বিগনিয়া দি আছোঁ। তেনেকৈ লওঁতাই লৈ আছে, মই দৰং, ওদালগুৰি আদি ঠাইসমূহলৈ কুৰিয়াৰত পঠিয়াইছোঁ বাৰু। এইটো হৈছে চিলভাৰ, কিবা চিলভাৰ এটা আছিলে, নামটো পাহৰিছোঁ। এইটো খুব ধুনীয়া এটা স্পিচি হয় বিগনিয়াৰ। মুঠতে আপোনালোকক মই যিমান পাৰোঁ সিমানেই ৰেয়াৰ বিগনিয়া কিছুমান দেখুৱাবলৈ চেষ্টা, ইয়াতকৈও বহুত ৰেয়াৰ প্ৰজাতি আছে বাৰু, কিন্তু সেইখিনিৰ দামখিনিও ৰেয়াৰ, মানে সেইখিনিৰ দামখিনিতো বহুত বেছি। গতিকে মই যেতিয়া বিক্ৰী আৰম্ভ কৰিছোঁ সেইকাৰণে এনেকুৱা ধৰণৰ প্লাণ্টছখিনিৰ পৰাই কৰিছোঁ আৰু সংগ্ৰহো কৰিছে। দুটামান প্ৰজাতিটো আপোনালোকক দেখুৱাবলৈ নাপালোঁ, সেইকেইটা অফলাইনতে ইতিমধ্যে বিক্ৰী হৈ গৈছে। সেইটো কাৰণে আপোনালোকে এইটো প্ৰজাতিও ল'ব পাৰিব। তাৰ পাছতে দেখুৱাইছোঁ আন এটা খুব ধুনীয়া প্ৰজাতি, এইটোৰ নাম হৈছে কাৰ্লি মিৰাজ। কাৰ্লি মিৰাজ খুব মৰম লগা এটা প্ৰজাতি, আৰু ইয়াৰ পাতৰ যিটো চাইনিং, এইটো হৈছে কোমল পাত। আৰু কাষত ৰেফাৰেঞ্চ ফটোখন দেখিছেনে কেনেকুৱা সুন্দৰ। বিগনিয়াসমূহৰ আচলতে ঠাণ্ডাৰ দিনত ইহঁতৰ ৰূপটো খুব সুন্দৰকৈ জিলিকি উঠে। মই এগ্লনিমাৰ কথাও আপোনালোকক কৈ থাকোঁ। এগ্লনিমাসমূহৰ ছেপ্টেম্বৰ, অক্টোবৰ, নৱেম্বৰ এনেকুৱা মাহত প্ৰকৃত ৰংটো আহে। বিগনিয়াসমূহেও কিন্তু প্ৰকৃত যিটো ৰং ৰূপ, আচলতে প্ৰত্যেকটো প্লাণ্টেই নেকি সেই ঠাণ্ডাৰ সময়খিনিতহে ইহঁতৰ ৰূপবোৰ বেছি স্পষ্টকৈ জিলিকি উঠে। এতিয়া যিহেতু ইহঁতে নতুন নতুন পাত প্ৰডিউচ কৰে, তথাপি নতুন পাতখিলাও চাওকচোন কেনেকুৱা কালাৰফুল হয়নে। যথেষ্ট ডাঙৰ প্লাণ্ট আপোনালোকে সংগ্ৰহ কৰি ল'ব পাৰিব। তাৰ পাছতে আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ এইটো প্ৰজাতি যে মোৰ খুব বেছি মানে ভাল লাগি গ'ল। আচলতে মই বিগনিয়া আগতে চিনিয়ে নাপাইছিলোঁ। যেতিয়া বিগনিয়া পৃথিৱীখনত লাহে লাহে সোমাই গৈ আছোঁ, সিমানেই মানে এনেকুৱা ধৰণৰ প্ৰজাতিবিলাক ক'ত পাম, কেনেকৈ পাম, সেই চিন্তাটোৱে মানে আহি থাকিবলৈ লৈছে। আৰু আপোনালোককতো মই অকণমান নতুন নতুন প্ৰজাতিসমূহ দিবলৈ পালে কিমান ভাল লাগে নহয়নে। এইটোৰ নাম হৈছে বিগনিয়া কুম্বিয়া। কুম্বিয়া প্ৰজাতিটোৰ কেনেকুৱা সৌন্দৰ্য আপোনালোকে দেখিছে। পাতটোৰ ৰঙেই চাব নে ইয়াৰ যিটো পেটাৰ্ণ সেইটোৱে চাব, নে ইয়াৰ ভিতৰৰ যিখিনি স্পট কেনেকুৱা মৰম লগা। মানে বিগনিয়া কুম্বিয়া খুব ধুনীয়া প্ৰজাতি। অফলাইনত ইতিমধ্যে এইটো প্লাণ্টৰ বিক্ৰীও হৈছে। বিৰাট ধুনীয়া প্লাণ্ট, ৰেয়াৰ এটা বিগনিয়া। মই কাষত ৰেফাৰেঞ্চ ফটো দিছোঁ। ৰেফাৰেঞ্চ ফটোৰ আচলতে প্ৰয়োজন নাছিলেই, তথাপি দি দিছোঁ। ফুল্লি মেচিয়ৰ হৈ গ'লে কেনেকুৱা হৈ যায় দেখিছেনে। খুব ধুনীয়া এটা ভাল লগা প্ৰজাতি। আৰু আজি যিখিনি বিগনিয়া দেখুৱাইছোঁ সেইখিনি অলপ ৰেয়াৰ স্পেচি হয়। মই আকৌ কৈছোঁ, যদি আপোনালোকে সংগ্ৰহ কৰিবলৈ বিচাৰে নিশ্চয়কৈ যোগাযোগ কৰিব। স্ক্ৰীণত যিহেতু মই হোৱাটছএপ নাম্বাৰটো দি দিওঁ, আপোনালোকে স্ক্ৰীনশ্বট এটা লৈ যিটো প্লাণ্ট সংগ্ৰহ কৰিবলৈ বিচাৰে মোক হোৱাটছএপত প্ৰেৰণ কৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ। আকৌ আহিম নতুন ভিডিঅ'ৰ সৈতে। সকলো ভালে থাকক।